নমস্কাৰ প্ৰিয় অতীৰ্থবৃন্দ আশা কৰোঁ সকলোৱে ভালে আছে যোৱাকালি অৰ্থাৎ ঊনৈছ তাৰিখত আপোনালোকৰ যিখন প্ৰথম কাকতৰ পৰীক্ষা হৈ গ'ল কাকতখনত প্ৰায় প্ৰতিটো প্ৰশ্নই পোনপটীয়াকৈ সুধিছিলে তো বধ কৰোঁ সকলোৰে একদম ভালেই হৈছে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে সগুণ ভক্তি আৰু নিগুণ ভক্তিৰ শ্বৰপ সম্পৰ্কে জানিব পাৰিব আপোনালোকৰ দ্বিতীয় কাকতখন ভক্তি সাহিত্যৰ প্ৰথম অধ্যায়ৰ ওপৰত দুটা প্ৰশ্ন আগবঢ়াম এটা হৈছে সগুণ ভক্তি স্বৰূপ আৰু এটা হৈছে নিগুণ ভক্তি স্বৰূপ তো বাকী যিখিনি আছে ধৰক ভক্তিৰ প্ৰকাৰ নৱদা ভক্তি এইবোৰ প্ৰশ্নৰ উত্তৰ অলৰেডি পূৰ্বৰ ভিডিঅ'সমূহত দিয়া হৈছে প্ৰথম কাকতখনৰ ওপৰত যিবোৰ ভিডিঅ' বনাইছিলোঁ তাতে দিয়া হৈছে প্ৰথম কাকতখনত আপোনালোকৰ যিবোৰ প্ৰশ্ন সুধিছিলে তাতে ভক্তি সাহিত্যৰ পৰা দুটা প্ৰশ্ন আছিলে এটা আছিলে আপোনালোকৰ অসমীয়া ভক্তি সাহিত্য সম্পৰ্কে কিছু মোৰ টকা প্ৰস্তুত কৰক এইটো ভিডিঅ' অলৰেডি দিয়া হৈছে এইখন প্ৰশ্ন চাব পাৰে ইম্পৰ্টেণ্ট আছে আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ এটা প্ৰশ্ন হৈছে ভক্তিৰ প্ৰকাৰসমূহ উল্লেখ কৰি নৱদা ভক্তিৰ বিষয়ে আলোচনা কৰক এইটো প্ৰশ্ন আপোনালোকৰ কাকতখনত আহিছিল যদিও প্ৰশ্নটো আছিলে দুহেজাৰ বিছ চনৰ আগতে যিসকল শিক্ষাৰ্থীয়ে নামভৰ্তি কৰিছিল সেইসকলৰ বাবে আছিলে কিন্তু আপোনালোকৰ দ্বিতীয় কাকতখনৰ প্ৰথম অধ্যায়টোৰ ক্ষেত্ৰত এই ভক্তিৰ প্ৰকাৰসমূহ আৰু নৱদা ভক্তি এই প্ৰশ্নটো খুবেই গুৰুত্বপূৰ্ণ কাৰণ এই প্ৰশ্নটো আপোনালোকৰ সমস্যা মণ্ড্ৰ সমস্যা মণ্ট্ৰটো লিখিব দিছিলে গতিকে আপোনালোকে এই কাকতখনৰ প্ৰথম অধ্যায়টোৰ বাবে এইকেইটা প্ৰশ্নই ভালকৈ চাই ল'ব মোৰ মতে এইখিনিয়ে যথেষ্ট এইখিনিতে মই আপোনালোক সকলোকে মোৰ তৰফৰ পৰা সতকতি প্ৰণাম যিছোঁ মোৰ পূৰ্বৰ ভিডিঅ'বোৰত মই ভইচ দিয়া নাছিলোঁ মিউজিকৰ জৰিয়তে চলাই আছিলোঁ সেয়ে মই আপোনালোকৰ পৰা বা আপন আপনার ৰিকুৱেষ্ট করা নাছিল যে মোর ভিডিওব কিনে লাইক কৰিব কমেন্ট কৰিব মোৰ চ্যানেল সাবস্ক্রাইব করব কোনো ধরনের ৰিকুৱেষ্ট করা নো নিশ্চয় তৎসত্ত্বেও মোক মোকি সহারি যোগাইছে যিখিনি ভালপা দিছে আজির তারিখত ইয়া বাবে এক অতুলনীয় অতুলনীয় ভালপুর মরম গতি মোক আৰু উৎসাহিত কৰিবৰ কাৰণে আপোনালোকে ভিডিঅ'বোৰ চোৱাৰ পিছত যদিও উপকৃত হোৱা যেন অনুভৱ হয় তেনেহ'লে নিশ্চয় সৰুকৈ লাইক এটা কৰিবলৈ নাপাৰিব থেংক ইউ ধন্যবাদ চাই থাকক ভিডিঅ'টো আজিলৈ ইমানেই